অ লৈ কোনখন লাগে মাৰ্বল খেলা বাইক লাগে চক এই বাইক চাবলৈ আহিছে আৰু লাগেই তাক আজি মানে ঘৰত একেবাৰে কন্দা কটা তাৰ মাক বাপেকে মোৰ লগত পঠিয়াই দিছে বাইক এখন চাবলৈ কাৰণে আচলতে বাইক তাৰ প্ৰয়োজন নাই কিন্তু মানে কি হৈছে লগৰবিলাকক লোৱা দেখিছে যে তাক মানে বাইক লাগেই আৰু নিজে কিবা গাহৰি এটা পুহিছিলে কিয় পইচা লৈ পিনে সি একদম বাইক চাবলৈ আহিছে বাইক লাগিবই নেকি লাগিবই বাইকখন নহ'লে নহয় অৱশেষত বহুত চিন্তা চৰ্চা কৰি এই ল'ৰাটোৰ কাৰণে এখন দুচকীয়া বাহন কিনিবলৈ আহিলোঁ আহিলোঁ গোলাঘাটত থকা হিৰ' অট'ৱৰ বেঙেনা খোৱা চাৰিআলি এৰেঙাপাৰা ৰোডত আছে যোনটো ডিলাৰত আহি আমি গম পালোঁ যে এই ডিলাৰত বাম্পাৰ অফাৰ দি আছে আৰু শুনামতে যে অসমৰ একমাত্ৰ এইটোৱে প্ৰতিষ্ঠান যি নেকি বাম্পাৰ অফাৰ দি আছে আৰু তাকো দি আছে প্ৰত্যেকখন দুচকীয়া বাহনত আৰু ইমান কম ডাউন পে'মেণ্টত দিছে ইয়াত আহি জানিব পাৰিলোঁ যে নশ নিৰান্নব্বৈ টকাত আপোনালোকক যিকোনো বাইক এখন আপোনালোকে ডাউন পে'মেণ্ট দি লৈ যাব পাৰিব কিন্তু ই এম আইটো আপোনালোকে যদি উপাৰ্জন আছে তেতিয়াহে আপোনালোকে ধুনীয়াকৈ সেই উপাৰ্জনে মাহে মাহে আপোনালোকে কিস্তি দি যাব দেখিলে নহয় এইখন এতিয়া আমি চিলেক্ট কৰিছোঁ সেইখন আৰু চাওক প্ৰত্যেকখন গাড়ীয়ে হিৰ'ৰ প্ৰত্যেকখন গাড়ীয়ে বহুত বেছি ভাল আৰু মাইলেজৰ ক্ষেত্ৰত হিৰ' এক নম্বৰত কাৰণ ইয়াৰ বাপেক হিৰ' আৰু বেলেগটো কোনো নাই কাৰণ স্প্লেণ্ডাৰ হওক পেচন হওক আপোনালোকৰ গ্লেমাৰ হওক এনেকুৱা প্ৰত্যেকখন গাড়ীত আপোনালোকৰ এখন সপোন সোমাই থাকে আমাৰ কাৰণ ইয়াত আমাৰ যিহেতু পইচা নাথাকে তেল ভৰাবলৈ যদিহে আমি এনেকুৱা এখন পুচকীয়া হিৰ'ৰ পৰা লৈ লওঁ তাকো কম ডাউন পে'মেণ্টত তেতিয়াহ'লে ভাবি চাওকচোন কিমান আমাৰ কাৰণে ভাল হ'ব আৰু এইখনতো বহুত ল'ৰাৰ সপোনৰ বাইক হিৰ'ৰ আৰু হিৰোত বহুত তেল কম খায় আৰু এটা ভাল যে আপোনালোকে যদি ইয়াৰ পৰা এই গোলাঘাটৰ বেঙেনা খোৱাত থকা হিৰ' অ'টলৈ আহে ইয়াতে আপোনালোকে বাম্পাৰ অফাৰ দি আছে বুলি কৈছোঁ মই হেলমেট পাব কেছ ডিছকাউণ্টটো কিবা এটা ফ্ৰী পাব মানে এডিশ্যনেল আৰু বহুতকেইটা আপোনালোকে বেনিফিট দিব আৰু প্ৰত্যেকখন গাড়ী ইমান ধুনীয়া কালাৰে হওক বা একদম সপোনৰ আপোনালোকৰ দুচকীয়া বাহন তো আপোনালোকে বেছি দেৰি নকৰিব কাৰণ পূজা আহি আছে পূজা আহিছে কাৰণে আপোনালোকক বাম্পাৰ অফাৰ দি আছে আৰু অসমৰ একমাত্ৰ এইটোৱে প্ৰতিষ্ঠান আৰু মহিলাসকল আৰু ছোৱালীসকলে বিশেষ অফাৰ দি আছে চাওক কিমান ধুনীয়া ধুনীয়া স্কুটি ইয়াত সজাই তুলিছে আৰু কেৱল মাত্ৰ আপোনালোকৰ কাৰণে সজাই পৰাই তুলিছে চাওক ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি ৰাখিছে যাতে আপোনালোকে আহক পূজাৰ কাৰণে আপোনালোকে দুচকীয়া বাহন এখন কিনি লৈ যাওক আৰু আপোনালোকৰ সপোন সেই চখটো পূৰণ কৰক আৰু অসমৰ এইটোৱে প্ৰতিষ্ঠান যিয়ে নেকি একদম কম ডাউন পে'মেণ্টত আপোনালোকক দুচকীয়া বাহন দি আছে আপোনালোকে বেছি নকৰিব বেছি দেৰি নকৰিব একদম কম সময়ত আপোনালোকে আহক যিকেইটা ফোন নাম্বাৰ দিছোঁ আপোনালোকে কণ্টেক্ট কৰক চাওক আপোনালোকৰ কাৰণে কিমান সজাই পৰাই ধুনীয়াকৈ থৈ দিছে কেৱল আপোনালোকৰ কাৰণে আপোনালোকে আহক গোলাঘাট গোলাঘাট আহি আপোনালোকে বেংকেখোৱা ৰোডতলৈ আহক চাৰিআলিলৈ আৰু এৰেঙামোৰা ৰ'দত আপোনালোকে ভিজিট কৰক আৰু ইয়াৰ পৰা মই ভাবোঁ দুচকীয়া বাহন এখন ক্ৰয় কৰি লওক সৰু পথাৰ বৰপথাৰ চিলনীজান বোকাজান ইয়াৰ পৰা আহক আপোনালোকে স্পেচিয়েল বে তো আমি এতিয়া ডকুমেন্টৰ কথা লৈ আহিছোঁ ইয়াৰ যিহেতু ডকুমেণ্টকেইটা লৈ আহিছোঁ আৰু ই জীৱনৰ প্ৰথমখন বাইক ল'বলৈ আহিছে তাকো আহিছে গোলাঘাটত তো বাইদেউ আপোনাৰ নামটো ছয়নিকা তো ই মানে প্ৰথমবাৰ এখন বাইক কিনিব আহিছে

অফাৰ আপুনি ধৰক লোড অন পেমেন্টটো লব পাৰিব প্লাস আমি হেলমেট এটা দিম বাকি আৰু অফাৰ থাকিব আমি চাই দিম কি কি দিব পাৰো বাকি আপোনাৰ এক্সচেঞ্জৰ সুবিধাও আমাৰ ইয়াত আছে আপুনি পুৰণা দি পেলাই নতুন লব পাৰে পুৰণা যদি ঘৰ আমাৰ আছে এখন আমি জমা কৰি নতুন লৈ যাব পাৰিব পাৰিব যি কোনো ব্ৰেণ্ডৰ হ'ক আপুনি অল ব্ৰেণ্ডৰ হ'ব আপুনি হিরো হ'ব লাগিব হেনোৱা কোনো কথা নাই সব বাইকৰ হয় আপুনি এখন দি নতুন এখন লব পাৰিব আৰু একেনে লৈ যাব পাৰিব একেনে পাৰিব একেনে পাৰিব ফাইনালি এখন আজিবা টু হৈ গ'ল এটা কেনে লাগিছে মনটো মজা লাগিছে আৰু ইমাই দিব পাৰিব নে নহয় এটা পাৰিম আৰু ফাইনেলি আমাৰ বাইক লোৱা হৈ গ'ল কাৰণ ল'ৰাটোৱে বহুত দিনৰ পৰা কৈ আছিলে যে বাইক এখন লাগে কাৰণ তাক কলেজ যাবলৈ লাগে আৰু সেইকাৰণে আজি আহি গ'লোঁ আৰু আহিলোঁ ক'ত আমি গোলাঘাটত অ'টোৰ য'ত শিৰ' ডিলাৰ আছে আপোনাৰ বেঙেনা খোৱা চাৰিআল চাৰিআলিৰ পৰা সোমাই আহি আমি এৰেঙাপৰা ৰ'দত আছে আৰু অসমৰ একমাত্ৰ এইটো প্ৰতিষ্ঠান য'ত নেকি আপোনালোকে বেলেগ ডিলাৰৰ পৰা বহুত কমত আপোনালোকে মন পচন্দৰ যিকোনো এখন হিৰোৰ গাড়ী লৈ যাব পাৰিব লগতে আপোনালোকে চাওক তাতে বহুতকেইটা আপোনালোকে অফাৰ পাব আপোনালোকে আহিল ইয়াত গম পাব এডিশ্যনেল বহুতকেইটা অফাৰ পাব কেছ ডিচকাউণ্ট পাব হেলমেট ফ্ৰী পাব বহুতকেইটা পাবই লগতে যদি আপোনালোকৰ এখন পুৰণা বাইক আছে সেইখন বাইক ইয়াত আপোনালোকে দি পিনে সঠিক মূল্যটো পাই আপোনালোকেও ধুনীয়াকৈ এখন বাইক লৈ যাব পাৰিব আৰু বাইক এতিয়া সকলোকে প্ৰয়োজন হৈ থাকে তো মই ভাবো আপোনালোকক এনেকুৱা এটা প্ৰতিষ্ঠান মই চিনাকি কৰাই দিওঁ যিটো প্ৰতিষ্ঠানত নেকি আপোনালোকে অসমৰ আটাইতকৈ কম মূল্যত দুচকীয়া নতুন বাহন পাব আৰু আপোনালোকে ইয়াৰ পৰা এখন লোক আৰু দুৰ্গা পূজা আহি আছে আপোনালোকে বাম্পাৰ অফাৰ দি আছে লগতে আপোনালোকে চাওক যিকেইটা ফোন নম্বৰ মই দিছো তাতে যোগাযোগ কৰক কিমান পৰিব কি কথা সকলো দি আছো আৰু নতুন আপোনাক পুনৰ নতুন এটা ভিডিঅ'ত মই লগ পাম তেতিয়ালৈকে ভিডিঅ'বোৰ চাই থাকিব